ভগবান রূপে চিকিৎসকৰ দানব রূপ চূড়ান্ত হেমাহির রোগীর জীবনের হেতালি সিজারিয়ান করা মহিলার পেটত এরিলে টাওয়েল ঢেকিয়াজুলির নিরলা পলিক্লিনিকত ভয়ঙ্কর কাণ্ড চিকিৎসক সত্যজিৎ বেনার্জির বিরুদ্ধে গুরুতর অভিযোগ সম্প্রতি মৃত্যু যন্ত্রণাত সৎকটাইছে বাক্সার দুর্ভোগীয়া মহিলাগৰাকীয়ে ঢেকিয়াজুলির নিরলা পলিক্লিনিক নামৰ ব্যক্তিগত খণ্ডর চিকিৎসালয়খনত চিকিৎসা করে সর্বনাশ হল বাক্সার একটা দরিদ্র পরিয়াল চিকিৎসালয়খনৰ চিকিৎসক ডাক্তর সত্যজিৎ বেনার্জির ভুল চিকিৎসার বাবে ঘোর অমানিশা নামি হওয়ার অভিযোগ দীপালি বড়ো নামৰ মহিলাগৰাকীৰ জীৱনলৈ বাক্সার রামপুরর ফাতনা রামসিয়ারির পত্নীর 2013 চনের 15 সেপ্টেম্বরত সিজারিয়ান অস্ত্রোপচারের বাবে ভর্তি করা হয়েছিল নিরলা পলিক্লিনিকত সেই সময়ত ডাক্তর সত্যজিৎ বেনার্জির অস্ত্রোপচারের পাছত এটি লড়া সন্তান জন্ম দিয়েছিল দীপালি বড়োয়ে সেইখিনিলৈ সকলো ঠিকই আছিল কিন্তু বিগত প্রায় 9 মাহৰ পিছত প্রচণ্ড পেটর বিষয় মহিলাগৰাকীৰ লগেলগে পুনৰ পৰিয়ালটো চিকিৎসাৰ বাবে নিরলা পলিক্লিনিকলৈ যায় কিন্তু নিরলা পলিক্লিনিকত পরীক্ষার পাছত দীপালি বড়োর পেটত টিউমার হওয়া বুলি অস্ত্রোপচার কৰিবলৈ কয় পৰিয়ালটো দৰিদ্ৰ পৰিয়ালটোৱে ধনৰ অভাৱত অস্ত্রোপচাৰৰ বাবে বাক্সার ডাক্তর রবি বড়ো অসামরিক চিকিৎসালয়লৈ যোৱাত ওলাল গুমৰ ফাঁক ডাক্তর রবি বড়ো অসামরিক চিকিৎসালয়ত পরীক্ষাত পোহৰলৈ আহিল নিরলা পলিক্লিনিকত সিজারিয়ান করার সময়তে দীপালির পেটত রৈ গৈছিল এখন টাওয়েল টাওয়েলখন পেটৰ ভিতৰতে পচিবলৈ লোৱাত মহিলাগৰাকীৰ পেটৰ ভিতৰত হৈছিল ব্যাপক সংক্ৰমণ পাকস্থলীৰ লগতে বিকৰ সংক্ৰমণ হৈছিল মহিলাগৰাকীৰ লগে লগে এটা জটিল অস্ত্রোপচাৰ কৰি চিকিৎসকে মহিলাগৰাকীৰ পেটৰ পৰা উলিয়াই আনে টাওয়েলখন সংক্ৰমণৰ বাবে মহিলাৰ পেটৰ ভিতৰৰ অংগও কাটিবলগীয়া হয় চিকিৎসকে অস্ত্রোপচাৰৰ পিছত মহিলাগৰাকীৰ স্বাস্থ্যৰ অধিক অৱনতি ঘটাত চিকিৎসকে তেওঁক প্ৰেৰণ কৰে গুৱাহাটী মেডিকেল কলেজ হাস্পতাললৈ গুৱাহাটী মেডিকেল কলেজ হাস্পতালত মহিলাগৰাকীৰ হয় আন এক জটিল অস্ত্রোপচাৰ টাৱেলটো ৰৈ গৈছে এইটো মই পিছতহে গম পালোঁ নেক্সট টাইম অপাৰেশ্যন কৰোঁতে টিউমাৰ বুলি সন্দেহ কৰি অপাৰেশ্যন কৰোঁতে বেমাৰীটো এতিয়া ছিৰিয়াছ কণ্ডিশ্যন এতিয়াও বেটৰ পৰা নিজে উঠিব নোৱাৰে আৰু অপাৰেশ্যন এটা আছে মেজৰ অপাৰেশ্যন তাৰপিছতে দুৰ্ভগীয়া পৰিয়ালটোৱে নিৰলা পলিক্লিনিকত প্ৰথমে অস্ত্রোপচাৰ কৰা ডাক্তৰ সত্যজিৎ বেনাৰ্জীৰ বিৰুদ্ধে অভিযোগ দিয়ে কৰ্তৃপক্ষ সেই সময়ত চিকিৎসক ডাক্তৰ সত্যজিৎ বেনাৰ্জীয়ে নিজৰ ভুল স্বীকাৰ কৰে কিন্তু বদনাম নহবলৈ দৰিদ্ৰ পৰিয়ালটোক 30 লাখ টকাৰ ক্ষতিপূৰণ দিয়াৰ প্ৰলোভন দিয়ে চিকিৎসকজনে তেজপুৰৰ নেমকেয়াৰ হাস্পতালতো চিকিৎসা কৰা ডাক্তৰ সত্যজিৎ বেনাৰ্জীয়ে পাছত তেজপুৰৰ নেমকেয়াৰলৈ মাতি নি আগধন হিচাপে পৰিয়ালটোক দিয়ে 5 লাখ টকা কিন্তু দ্বিতীয় কিস্তিৰ ধন দিবলৈ কিছুদিন পিছত মাতি ডাক্তৰ সত্যজিৎ বেনাৰ্জীয়ে ধন দাবী কৰা বুলি দীপালীৰ পৰিয়ালৰ বিৰুদ্ধে ঢেকিয়াজুলি আৰক্ষীক দিয়ে অভিযোগ উপায়ন্তৰ পৰিয়ালটোৱে প্ৰথমে কাছচাপে আৰক্ষী অধীক্ষকৰ আৰক্ষী অধীক্ষকে পৰিয়ালটোক গোচৰ ৰুজু কৰিবলৈ কোৱাত ডাক্তৰ সত্যজিৎ বেনাৰ্জীৰ বিৰুদ্ধে গোচৰ তৰিছিল পৰিয়ালটোৱে ভুক্তভোগী পৰিয়ালটোৰ মতে গোচৰ ৰুজু কৰাৰ পাছত আৰক্ষীয়ে মধ্যস্থতা কৰি দুয়োপক্ষৰ মাজত গোচৰটো মীমাংসা কৰিব বুলি মাতি পঠিয়াইছিল তেওঁলোকক কিন্তু এইবাৰ আৰক্ষী থানাত দীপালীক চিকিৎসা কৰা নাছিল বুলি জানিবলৈ দিয়ে ডাক্তৰ সত্যজিৎ বেনাৰ্জীয়ে ফলত তেওঁলোকৰ মাজত নহ'ল কোনো বুজাবুজি থানাত আমাক মাতিলে ডক্টৰজনো আহি পালে মীমাংসা কৰিবৰ কাৰণে আমি এটা টেবুলত সোমালোঁ সোমাই পেলাই যেতিয়া আমি কথা পাতিব ধৰিলোঁ তেতিয়া ডাইৰেক্টকৈ ক'ব ধৰিলে ডক্টৰজনে যিটো সত্যজিৎ বেনাৰ্জী এখেতে মানে চিকিৎসাই কৰা নাই মই চিকিৎসাই কৰা নাই কিন্তু আমাৰ তাতে যিখিনি ৰেকৰ্ড আছে প্ৰমাণ আছে সেইমতে এখেতে চিকিৎসা কৰিছে পুলিচৰ আগত মিছা কথা কৈ আছে কিন্তু পুলিচে একো কোৱা নাই মাজত মানে পুতলা নিচিনা বহি আছে মানে একো মীমাংসাৰ কিবা লাইনত আমাক পুলিচে কিবা কৰি দিয়া নাই পিছে নিৰলা পলিক্লিনিকৰ তথ্য অনুসৰি ডাক্তৰ সত্যজিৎ বেনাৰ্জীয়ে চিকিৎসা কৰিছিল দীপালী আনকি অসুস্থ হৈ পৰা দীপালীক চিকিৎসাৰ বাবে 30 লাখ টকা দিয়াৰ প্ৰতিশ্ৰুতি দি আগধন হিচাপে 5 লাখ টকা দিয়া কাগজত চহী কৰিছিল ডাক্তৰ সত্যজিৎ বেনাৰ্জীয়ে মঠত আহিলে তেওঁলোকে সত্যজিৎ বেনাৰ্জীকো মই মাতিলোঁ তেখেতে আহিছে আহি তেতিয়া দুই পাৰ্টিৰ লগত কথা পাতি পেলাই চিকিৎসাৰ বাবদ কিবা এটা দিম বুলি ক'লে আৰু লগে লগে 5 লাখ টকা অৱশ্যে নেম কেয়াৰত গৈ পেলাইও দিছে পিছত বাকীখিনি পইচা মই নেক্সট উইকত দিম তেনেকৈ লেখা আছিলে কিন্তু ৰহস্যজনকভাৱে এই ভয়ংকৰ কাণ্ডৰ আজিলৈ তেজপুৰ আৰক্ষীয়ে নকৰিলে উচিত তদন্ত ঘটনাত যেন গাত দিবলৈহে উঠি পৰি লাগিল আৰক্ষী প্ৰশ্ন উত্থাপিত হৈছে অভিযুক্ত এজন ধনাঢ্য চিকিৎসক হোৱাৰ বাবেই এগৰাকী দৰিদ্ৰ মহিলাৰ জীৱন মূল্যহীন হৈ পৰিল নেকি তেজপুৰ আৰক্ষীৰ ওচৰত
ইফালে ভুক্তভোগী পরিয়ালটোয়ে মৃত্যু যন্ত্রণাত ছটফটাই থকা মহিলাগৰাকীৰ চিকিৎসাৰ বাবে সরকারলৈ কৰিছে কাতৰ আহ্বান। সমান্তৰালকৈ অভিযুক্ত চিকিৎসক ডক্টৰ সত্যজিৎ বেনার্জীয়ে যাতে আন কোনো ৰোগীৰ জীৱনৰ সৈতে এনে হেতালি খেলিব নোৱাৰে তাৰ বাবে ডক্টৰ বেনার্জীৰ চিকিৎসকৰ অনুজ্ঞাপত্ৰ বাতিল কৰাৰো আহ্বান জনাইছে মুখ্যমন্ত্ৰী। যোনজন ডক্টৰে কিবা আগতে ভুল ট্ৰিটমেণ্ট কৰিছিলে তেখে ক্ষতিপূৰণটো মোক দিব লাগে, ক্ষতিপূৰণ হিচাপে ট্ৰিটমেণ্টটো কৰি দিব লাগে। নেক্সট টাইম এনেকুৱা যেন নকৰে সেইটোৰ কাৰণে ডক্টৰক চৰকাৰে ব্যৱস্থা ল'ব লাগে। এই স্পৰ্শকাতৰ বিষয়টোক লৈ ৰাজ্য চৰকাৰখনে এতিয়া কিমান ক্ষিপ্ৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী আৰু ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।